হেল্ল' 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 ভাইলক, তো খবৰ চবৰে ভালনে? বাকী আজি থাম্বনেইলটো চাই কেনে নিশ্চয় গমেই পাইছে আজি যাই আছোঁ নলবাৰী ৰাসত। তো মই কাপোৰ কানি পিন্ধি ৰেডি, এতিয়া জাষ্ট গ'লে হ'ল, তো গৈ থাকোঁ বলক। হেল্ল' গাইজ, তো ফাইনেলি আহি পালোঁ নলবাৰী ৰাসত। ই মোৰ লগত আছে ইফালে ছিষ্টাৰ, মামী ছিষ্টাৰ দুজনী, বাকী ইফালে আছে দুজন ব্ৰ, মানে ফেমিলিৰ লগত আহিছোঁ, ফ্ৰেণ্ডৰ লগত অহা নাই আজি। অলপ এতিয়া ভিতৰত যাওঁ। তো ইয়াতে এইটো নতুন বস্তু কৰিছে, আগতে মানে ইয়াতে মেলাটো ইয়াতে লগাইছিলে, চকৰে টকৰে কিবা কিবি, তো এইবিলাক সেইটো ঠাইত এইটো গ্ৰন্থমেলাটো আনিছে, তো এইটো এটা ভাল কাম কৰিছে। মানে ট্ৰেইন আহিছিলে সেইকাৰণে অলপ সময় ৰখিলোঁ, এতিয়া আৰু যাই আছোঁ মেলাৰ ফালে। তো গাইজ, এইটো শিলটো নটিছ কৰিছিলে কেনেকৈ পানীৰ ওপৰতে ভাহি আছে চাওক, মানে ৰাম সেতুত ব্যৱহাৰ হোৱা শিলাখণ্ড, মানে শিলৰ টুকুৰা, এইটো পানীৰ ওপৰতে ভাহি আছে। তো গাইজ, ৰাসত এইটো নতুন বস্তু এটা দেখা পাই আছোঁ, মানে জেনেৰেলি মানে বাইকৰ তেনেকুৱা দোকান নাথাকে, কিন্তু ইয়াতে মানে কি বাইকৰ দোকান দিছে চাওক, কোনোবাক লাগিলে ইয়াতে আহিব পাৰিব, ফোন নাম্বাৰ দিয়া আছে, কণ্টেক্ট কৰিব পাৰিব, KTM আছে, চব এভেইলেবল পাই যাব। তো গাইজ, ইয়াতে একজন মানে বিকাশ মানুহ এজনক দেখা পালোঁ, বহুতে চিনি পায়, মই দেখাই আছোঁ, চিনি পাই নে মানে ৰিমেম্বাৰ কৰাই দি আছোঁ মই, তো দেখাই আছোঁ এইজন চাওক, এইটো চিনি পাইছেনে নাই বা চাওকচোন ভালদৰে। চিনি পাইছে দাদা, মানে মন্টু দাদা হয় এইটো, সিহঁতৰ মানে গান এটা বহুত ভাইৰেল হৈছিলে মাজতে, বহুত দিনৰ মূৰত লগ পালোঁ, আগতে দেখা পাইছিলোঁ মই, তো ভাল লাগিল। কাউণ্টাৰ খালী হৈ আছে, এতিয়া আমি উঠিব যাওঁ, পইচাটো 80 টকা পইচা বাচি যাব। তো এতিয়া যাওঁ ৰাসত কি কি বনাইছে, মানে প্ৰতিমূৰ্তি কি কি বনাইছে সেইবিলাক চোৱাই নাছিলোঁ, তো এতিয়া গৈ আছোঁ সেইবিলাক চাওঁ অলপ। মানুহ চাওক, এতিয়া মানুহৰ ভিৰ কিমান হৈছে। এতিয়া খাই আছোঁ মাটিৰ কাপত চাহ, মাটিৰ কাপত চাহ খোৱাটোৰ মজাই বেলেগ। তো গাইজ, এতিয়া আসরানী আহিছে বুলি ষ্টেজত উঠিব, তো এতিয়া গৈ আছোঁ আসরানীজিক চাবলৈ। হেল্ল'
পাগল কেটার লগত যাই আছো মানে মেলার ফালে তাত সকরি টকরি কিবা উঠিম সাগে তো গই আছো এটু ফালে आसमान के ऊपर जमीन के आसमान के नीचे जमीन के ऊपर तो अभी खतरे का खिलाड़ी होने वाला है बहुत हाइट तो बहुत बेसी है पहले हाइट ऊपर ऊपर नजारा के नुका है नलबारी राखर दृश्य साउ এটি খাই আছো আইসক্রিম কি বা আইসক্রিম এটা নাম চাম নজানো ভিডিওত দেখা পাইছিলো তো দেখিলো তো এটা ট্রাই করে চাও ইয়ার টেস্টটো কেনেকুয়া তো গাইস ভাল লাগিল বহুত এনজয় করিলো বাকি আর মানুষবিলাক ঘর যাব উলাইছে বাকি ময়ও ঘর যাম ঘর না যাম মানে কি মোর মামা ঘর ইয়াতে হয় তো এটা মামা ঘর ফালে যাম তো লোক নেক্সট ভিডিও তেতিয়ালৈকে বাই বাই।